এইটো বেঘৰুৱা গীতটো মই গাম। এতিয়া শুনি লৈছোঁ, প্ৰথমতে মুখস্থ কৰিলোঁ আগতে, তাৰপিছত মই ট্ৰাই কৰিম গাবলৈ। এই গানটো শুনিলোঁ, এতিয়া মই গাবলৈ চেষ্টা কৰিম। মই মজাকৈ গাইছে গৌতম দাই গানটো, বঢ়িয়া লাগিছে শুনি। এবাৰ মই গাবলৈ চেষ্টা কৰিম একেটা গানতে। এই গানটো বৰ ধুনীয়া গান, এটা বেহুৰা গীত। মই আজি ট্ৰাই কৰিলোঁ, এইটো সম্পূৰ্ণ গানটো মই আপোনালোকৰ কাৰণে গাই শুনাম। আজি ইমান ধৰণে প্ৰেক্টিছ কৰিলোঁ ফাৰ্ষ্ট টাইম, নেক্সট টাইম পূৰা সম্পূৰ্ণ কৰিম। ধন্যবাদ, কেনেকুৱা লাগিলে জনাব।